সেইটো বাৰু ভাল কথা, এতিয়া দে উত্তৰটো। একচুৱেলি ছাৰ, ইয়াত কোনো ধৰণৰ হাই কাজিয়া চলা নাই। তাৰ মানে ছাৰ, হাই মানে হৈছে বেছি আৰু কাজিয়া মানে তো আপুনি জানেই, অর্থাৎ হাই কাজিয়া মানে বহুত বেছি কাজিয়া। বহুত বেছি কাজিয়া হলে, অর্থাৎ হাই কাজিয়া হলে খতৰা পৰিস্থিতিৰ সৃষ্টি হ'ব। কাৰোবাৰ নাক ভাঙিব, কাৰোবাৰ মুখ বেকা হ'ব, কাৰোবাৰ চকুত কলা পৰিব, কাৰোবাৰ দাঁত সৰিব। আমাৰ লগত দেখোন একোৱে হোৱা নাই। আপুনি কেনেকৈ কৈছে, কেনেকৈ ক'ব পাৰিছে যে আমি হাই কাজিয়া কৰিছো? প্ৰথমতে নহলে তই কৈ দে, এ বৰষুণ দিলে আকাশত কিয় তৰাবিলাক নোলায়? ইমান সৰু সৰু প্ৰশ্ন সোধে নেকি বাৰু, ডাঙৰ ডাঙৰ প্ৰশ্ন সুধিব লাগে। হাই লেভেলৰ পণ্ডিত, প্ৰথমতে তই সৰু প্ৰশ্নটোকে উত্তৰ দেচোন। ছাৰ, আমি বৰষুণ দিলে কেনেকৈ বাহিৰলৈ ওলাওঁ? হাতত ছাতি এটা লৈ ধুনীয়াকে ওলাই যাওঁ যাতে বৰষুণ নিতিটো। কিন্তু তৰাবিলাকৰতো কোনো ধৰণৰ হাত নাই, সিহঁতে কেনেকৈ ছাতি ধৰিব? আৰু বৰষুণতো এনেই তিতি থাকিব নোৱাৰে। সেইবাবে ছাৰ, বৰষুণ দিলে তৰাবিলাকে আকাশত নোলায়। জকিং আৰুনো ছাৰ, বৰ্তমান সময়ত আৰু বৰষুণ দিলে তৰাবিলাক ওলাব নোৱাৰে। কিয় ছাৰ, বৰষুণত যদি তিতি থাকে তৰাবিলাকে, কেনেবাকে যদি জ্বৰ কাহ চৰ্দি হৈ কৰোনা পাই যায়, তেনেহলেতো আকাশত গোটেই তৰাবিলাকে খতম হৈ যাব। আকাশত কোনো ধৰণৰ ডক্টৰ চক্টৰ নাই, কৰোনা ভেকচিনো দিয়া নাই ছাৰ। সেইটোৱে মেইন কথাটো, ক'ত ওলাব পাৰিব ভাবি চাওক। সময়ক ইংৰাজীত কি বুলি কয়? গৰুক গাধক কি বুলি কয়? দে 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 দে, তই জানিছ দে, জানিছ দে, তই ঘৰত পঢ় চাগে ন? তাৰ মানে তোৰ মতে চমু এই লৰা উৰে কান্ত। দে তই ক, তই ক, জলহস্তিটোক ইংৰাজীত কি বুলি কয়?
সেইটোক হিপ পুঠি মাছ বুলি নকয়, হিপ পাতি মাছ, হিপ পাতি মাছ। হ'ব মানে এতিয়া বেছি তেল মাৰি থাকিব নালাগে। বেলেগৰ উত্তৰবিলাক দেখোন চমু পাইছিলি, প্ৰশ্নবিলাক চমু পাইছিলি, এতিয়া নিজৰটো কেনেকৈ টান হ'ল হা, কেনেকৈ টান হ'ল? পতে মাছটোক পুঠি মাছ বনাই দিলি যে। জীৱনত এইটোৱে মোৰ আটাইতকৈ ডাঙৰ ভুল ছাৰ, ডাঙৰ ভুল। ডাঙৰ ভুল নেজানে ক'ৰবাত ভুল হ'ল যেতিয়া, এতিয়াতো নেজানো বুলিয়ে ক'ব লাগিব। হয় দিয়ক ছাৰ, মই নেজানো, নেজানো। সেইকাৰণে বেছি অসভ্যালি কৰিব নালাগে, অভাৰ স্মাৰ্ট দেখাব নালাগে। নহয় ছাৰ, আপুনি কওকচোন, আপুনি কওক, এই যে ভূতবিলাকে বগা বগা কাপোৰ পিন্ধি থাকে, সিহঁতৰ কাপোৰবিলাক কোনে চিলাই দিয়ে ছাৰ? সিহঁতৰ কাপোৰবিলাক চিলাই দিয়েনো কোনে? বোলে ভূতবিলাকে যে বগা বগা কাপোৰ পিন্ধি থাকে, সিহঁতৰ কাপোৰবিলাক চিলাই দিয়েনো কোনে? এই সব মানে জানে ক'ত, জানে ক'ত এইবিলাক প্ৰশ্ন? এই ল'ৰা ল'ৰা, ভূতবিলাক মানুহ নহয় নহয় যে মানুহৰ দৰে চিলাই চিলাই কাপোৰ পিন্ধিব। এই ভূতবিলাক হৈছে মানুহে ভাবি লোৱা, এই এনে আৰু ধৰি লোৱা অন্ধবিশ্বাস কিছুমান বস্তু। উত্তৰ নেজানে অন্ধবিশ্বাস কিছুমান বস্তু না? কি হল, কি হল? না না স্যার, একো হোৱা নাই। বাৰু এই বাৰু ফাৰু বাদ দে, তই ক, তই ক, এই যে কিছুমান মানে এই অঘায়তং প্ৰশ্ন বুলি ক'ম আৰু এতিয়া, এইবিলাক কি উল্টা পুল্টা প্ৰশ্নবিলাক যে সুধি থাক, সেইবিলাক তহঁতে ক'ত পাৱ কচোন, ক'ত পাৱ? ফেচবুক, জিন্দাবাদ, ফেচবুকত। ফেচবুকত পাওঁ ন? ৰহ ৰহ, আমাৰ ঘৰত কেইটামান ফেচবুক আছে, মই এতিয়াই গোটেইকেইটা ভাঙি পেলামগৈ। ৰহ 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 ৰহ, মই যামেই। কিছুমান বস্তু দেই, চাওকচোন চাওকিয়া বন্ধুসকল, ছাৰে ফেচবুকৰ কথা শুনি সিহঁতৰ ঘৰত থকা ফেচবুক কিটা ভাঙিবলৈ গৈছে। ফেচবুক আনইনষ্টলহে কৰিব পাৰিব, ক'ত ভাঙিব পাৰিব? এই ফেচবুক নামৰ এপটো আনইনষ্টল কৰিব। এ যি হয় হৈ থাকক দে, নাই ৰঙা মাটি নাই গুৱাহাটী, বল আমিও যাংগে। অ বল বল।